ভাল লাগা হৈছে চাই হেল্ল' গাইজ সকলোকে স্বাগতম জনালোঁ আমাৰ অন্য এটা ব্লগলৈ তো গাইজ আজি মানে বিশেষ ভিডিঅ' নহয় এনেই আৰু বনাম আৰু গাঁৱৰে এতিয়া মই বহি আছোঁ আমাৰ মৃদুল্যাৰ লগত দেখছি গ্লাছ চাৰ্জ আছে এতিয়া আমাৰ মৃদুল্যা বহি আছে আমিতো মানে অলপ বেতাল দাহঁতৰ ভিডিঅ' চাই আছিলোঁ এতিয়া ভিডিঅ' চোৱা হ'লে আৰু সেইটো হ'ব বাৰু এতিয়া আমাৰ খানা কোনদিনা খানা তাকে বতাৰো বৈ আৰু মই তাত চাত ধাৰে ৰখি আছোঁ তাত চাত ময়ো ধাৰে ৰখি আছোঁ কিন্তু কেছটো হ'ল কি বতৰটো বয়া আমি খানা খালোঁ বাৰত এই বতৰত আমি খালোঁ বাৰত খানা খাব খালো বাৰত চৌকাটো ডুব গৈছি সেইকাৰণে মানে এতিয়া খালোঁ বাৰত খাব খানা আহিব তাৰ সোনকালে আহিব খানা তো কি ক'ম আৰু তাৰো বোলে কিবা হৈছে বোলে আমাৰ ৰঞ্জন দাৰ জ্বৰ হৈছে হাগা হৈছে তাৰপিছত বেমাৰ হৈ গ'ল মস্ত বেমাৰ আছে এতিয়া মোৰ লগতে ৰাতি হ'ল জিকচিও বৰষুণত সেইকাৰণে অলপ তো এতিয়া মই অলপ ৰঞ্জন দাৰ খবৰ লৈ আহোঁগৈ যাওঁ তাক লাগি যাই পেলাই খবৰ লওঁ তাৰ ছোৱালীটো বেমাৰত পৰি আছে গৈছিলোঁ কালি আজি একবাৰ যাওঁ তো বলক যাওঁ যাই আছোঁ মই এতিয়া মোৰ এখন BMW লৈ পেলাই যাই আছোঁ যাই থাকোঁ আৰু ৰঞ্জন দাৰ ঘৰকলৈ যাওঁ তাৰ খবৰটো লৈ আহোঁ একবাৰ গাইজ মই এতিয়া ঘৰ পালোঁ ঘৰতো কোনো নাই চবটো দেখা দেখি কোনো নাই ভাত চাত বা আছেনে নাই কি আছে চব্জি ভাত আছে বুট চুট ভিজি দিছে আৰু কি আছে আকৌ মই এতিয়া অলপ ভাত খাই লওঁ ভোক লাগছি দেখোন ভাত বাৰু কি মানে অলপ বুট বটো মানে অলপ বুটৰ চাটনি বনাওঁ যিহেতু কোনো নাই দেখোন লৈ ল'লোঁ বুট অলপ মই অলপ ধুই লওঁ লৈ ল'লোঁ মই এতিয়া মিক্সিটো ফিটিং কৰি ল'লোঁ চাব পাৰে মই এতিয়া অলপ বুট বটো খাম মই টাইট কৰি দিছোঁ এইটো লাগছি না লাগা নাই চাইছোঁ চুইচ দিয়া নাই আৰু দি জ্বালা চালা দিয়া নাই আকৌ জ্বালা দেখোন নাই তো জ্বালা দি ল'লোঁ এতিয়া মই জ্বালা দিয়া নাছিলোঁ দি মোৰ হৈ গ'ল এতিয়া চাটনি এতিয়া মই ইয়াতে ভাত খাম দি যাওঁ চিৰে জকৰা ভাত অলপ আছিল তাকে খাওঁ কেৰাহী উদং কৰি ল'লোঁ এতিয়া ভাত খাম একলি পানী বটল এটা দিবি চামুচ এখন দিবিছোঁ চাটনি ওলাবা চাব পাৰে ৰাতিৰে ভাত ৰাতিৰে চব্জি আৰু এইটো ফ্ৰেছ আৰু এতিয়া মই ভাত খাওঁ নেকি চাল দিয়া চাল দিয়া হ'ব বেছি নালাগে চামুচ আনি দি বঢ়িয়া আছে যেতিয়া মই ভাত খাওঁ ভাত খাই পেলাই আৰু কাম আছে অলপ কাম কৰিব লাগিব মই ভাত চাত খাই ল'লোঁ এতিয়া মানে এতিয়া আৰু অলপ দাড়ি চুলি লাম্বা আছে ভাতটো যাম বুলি ভাবিছোঁ ৰঞ্জন দাৰ খবৰটো লওঁ ক'ত বা গৈছি ফোন মাৰিলোঁ পোৱা নাই দাড়ি চুলিকেইডাল কাটি হওক তো বলক চাই থাকোঁ এতিয়া কুলু গাইজ মই কৈছিলোঁ না আমাৰ ৰঞ্জনৰ বেমাৰ হৈ আছে কিন্তু বেমাৰ চলি এনেকৈ ঘূৰি ফুৰে নেকি মই ভাবিছিলোঁ বিচনাত পৰি আছে
দেখছি না গাইছ গেম খেলে আছে তাই ফ্রি ফায়ার খেলে আছে বেমাৰ হৈছে ঘৰত ঘুমাই থাকিলে বেছি বেয়া লাগে সেইকাৰণে মই ওলাই আছো হয় নেকি ফোনটো কৰিলে ৰিচিভ কৰিব লাগে ভাই গেম খেলে আছো মোৰ বিৰাট খং উঠিছে যাওঁ আৰু মোৰ এখন লৰি আছে গাইছ কিবা লৈছি চাওঁ ওলাই আৰু চশমা নহয় তোৰ চশমা বললো গাইছ মোৰ একা দিলো এনেকে ভাল লগা হৈছে চাই ভাঙি গেল দুজিঙে আহি গেল গেল চশমা ভাঙি গেল ভাঙি গেলা লাগে মই লগে লৈ আছো দা কেনেকৈ আহিল ন লগৰ জংকা অংকে আৰু ক'ত কেনেকৈ আহিছিল অংক আছিল ন সিগনেলটো দিয়া মিডিয়া নাই তোৰ কথা যদি ভাল লগা হব কি কি তোৰ অলপমান শিকাবা আছো কে তোৰ মোচন চাইছো তাৰ দেই হ'ব দে ভালে চিতে দিছে এই গোটাইছে তুমি কিবা কবা নেকি ঠাণ্ডা লাগছে নেকি ঠাণ্ডা মানে অলপ অনুভৱ তুমি জানকে লম্বাইন মিন দিছো মই লম্বাইন মাৰি আছো দেছো বিৰাট ঠাণ্ডা মোৰ ফিটিং হৈ গেল ফিটিং হল মানে আৰু হলকিব আকৌ ফিটিং আঠা দিম আমি তো যাওঁ এতিয়া আমি নাকি গাইছে এখন ভাঙি গেল না এতিয়া অলপ আঠা দিওঁ উলিয়াই পেলাই ফুলে কৰিলো হ'ল কি গৈছি ৰবা এইগিলাখান ভাঙি গৈছি 10 টকা এটা ভৰিলো আৰু এতিয়া সেইটো ডাইৰেক্ট মেৰি নাথাকে ডাইৰেক্ট কৰি দিম চলো বাতে আঠা দি দাও যাতে ওলাই নপৰে এইও ভাঙি আছে তো অলপ আঠা দি দাও যদি মই গাড়ীখন ভাঙা ফুটাই বেলেগ একো নাই ইয়াতে দিও হ'ব দে ইয়াতে নাখাতে ইয়াতে দি হাতা নাই ভালকে তো আমাৰ আঠা দিয়া হৈ গ'ল তো এতিয়া অলপ চুলি কাটিব যাওঁ আমি তো হ'ব চুলি কাটি আহোঁ বহুত লম্বা আছে দাড়ি চুলি তো গাইছ মই মানে এতিয়া আহিলোঁ চুলি কাটিবা তো চুলি কাটিছিলোঁ চুলি মানে কি এই মানে আৰম্ভণিটো কৰি থৈ গৈছি দেখা পাইছি আৰম্ভণিটো কৰাৰ কাৰণটো হ'ল কি মানে মানুহ আছে বহুত থাকিলে মই মানে ৰুল ভাঙছোঁ আৰু মানে মানুহকেইটা নাই কাৰণে পটকৈ বহি গৈছোঁ মই গ'লে তাক কৈছোঁ আগফাল লগা যে মানুহকেইটা আহিলে মানে সেই হ'ব মানে বোলে আগফাল কাটছি দেই সেনে গোটাই কাটি লওক মানে বস্তুটো বুজি পাইছি নে নাই সেইটোৱে আৰু আইডিয়া এটা তো এতিয়া আহি ভাত খাব গৈছে ভাত চাত খাওঁ তো গাইছ আমাৰ মনেশ্বৰ আহি পেলা সেইজনে বঢ়িয়া চুলি কাটে তো দেখুৱাম কেনে চুলি কাটটো মোক আৰু এতিয়া আৰম্ভ কৰোঁ আমি চুলি কাটা আৰু নেকি দে আমাৰ চুলি কাটা মানুহ নিজে চুলি ভাল কৰি আছে নিজে ভাল কৰি আছে আৰু তই কাষ্টমাৰ বহি আছে ভাত খাই লাগ চাহ খাই লাগ তো ইয়াৰ চুলি কাটা হৈ গ'ল চুলি কাটা নহয় সনাই এতিয়া দাড়ি আছে সনা নেকি আৰু কাটবি চাওঁ ঘূৰি যা বঢ়িয়া ভালে আছে দাড়িখিনি অলপ মিলাব লগা আছে হাৱা চাৱা মাৰি দিবা বঢ়িয়াকৈ হ'ব দে এনেকৈ যাওঁ এনেকৈ যাম দাড়িডাল কোন দাড়ি লম্বা আছে মানে বেহুদা লগা আছে কাটি দিওঁতে মই ভিডিঅ' চিডিঅ' বনালে কিবা কাম দেখি কেনে দাড়িডাল মাৰি দিওঁ চাই যাওঁ
চাহ এবাৰ চাহ চাব পাৰে ফাইনেল লুক আমাৰ কেনে এটা ভাল লাগছে দাড়ি চুলি একদম বঢ়িয়া হৈ গ'ল দে পইচাটো দি যাব লাগে এতিয়া যাব লাগে চুলি তুলি কটা হৈ গ'ল এতিয়া আমি যাওঁ লৈ পেলাই তো বোলো যাই থাকোঁ নে কি বৰষুণো মাৰি আছে কিনকৈ এতিয়া জিকি কিবাকে ঘৰ আহি পালোঁ তো ভৰি চৰি ধুওঁ মুখ চুখ ধুওঁ গা এতিয়া নধাওঁ দেৰিকৈ ধুম অলপ তো খাইছ অলপ আগত মই মানে ভাত খাই গৈছিলোঁ এতিয়া আৰু ভোক লাগছি এতিয়া হ'লে মই মেগী খাম মানে মেগী আনিব দিছিলোঁ মেগী আনিছি এই ইয়াতে বহাব কৰাই বহাই দিছে মেগী এতিয়া আৰু মেগী খাম মানে তামাম ভোক লগা আছে মোৰ কিবা গম নাপাওঁ তো আমাৰ মেগী হৈ গ'ল তো মেগী বনলাক মই এতিয়া খাওঁ বঢ়িয়াকৈ বুট চুট দিছে মেগীত চাব পাৰে একদম বুট চুট দিছে তো এতিয়া মেগী খাওঁ গৰমে আছে তামাম বঢ়িয়া আছে বঢ়িয়া বনছি জানে বনবা মোতকৈ কম জানে মই জানো বহুত খাই ল'ম ভোকে কামৰা আছে তামোল খাই আছোঁ মই তো মেগী চেগী খাই ল'লোঁ এতিয়া আমি গাড়ী অলপ থৈ যাম আমাৰ ৰন্ধন আহি গ'ল গাড়ী অলপ থব লগা আছে নে মই চুলি অলপ দাড়ি কাটি দিলোঁ থব লগা আছে মানে বঢ়িয়া লগা আছে বঢ়িয়া লগা আছে বোলে এতিয়া যাওঁ এখন লৈ যাম আজি এখন লৈ যাই পেলাই লগ কৰিব লগা আছে আমাৰ পেহা আহি আছে তো এতিয়া যাওঁ মই মানে চশমা মাৰি ল'লোঁ মই অলপ মানে চালত থাকোঁ গাড়ী চাড়ী চললি চাল দি পেলাই গাড়ী চলোঁ চশমা মাৰি ল'লোঁ এতিয়া গাড়ী ষ্টাৰ্ট দিওঁ তো যাওঁগৈ আৰু বলুক যাওঁ নেকি যাওঁ মই চাল দি ল'লোঁ চশমা পিন্ধি ল'লোঁ তোৰ যোৰো আছে এইযোৰ চশমা পিন্ধাই নাই বহুত দিন গাড়ী পিন্ধি ল'ৰা পিন্ধছোঁ তাই বৰষুণ বতাৰ চশমা পিন্ধি নহ'ব কি কেনাই সাংঘাতিক বঢ়িয়া সেক্সি পুৰা আমি আহি পালোঁ এতিয়া বালত কৰোঁ এই আডাল তুলিছোঁ তো এতিয়া অলপ কৰিব লাগে আৰু হয় আজি চাই থকাতে যাব যিটো চাম আজি ইয়াৰ বেমাৰ আজি মই মালিক মানে ইয়াৰ বেমাৰ সেইকাৰণে ই বোলে আজি দুখ নকৰে আমি কৰোঁ আজি তো গাড়ী চাব পাৰে আমাৰ গাড়ী লৈ ধৰি গ'ল এতিয়া তো এতিয়া আমি ঘৰত যাম তো গাড়ী যেতিয়া ঘৰ পালোঁ ঘৰ পাই গা পাও ধুলোঁ মই ধুই পেলাই এতিয়া অলপ ফুৰিব যাম তো গাইজ যদি ভিডিঅ'টো ভাল লাগছে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব তো আজিৰ কাৰণে ইমান আছিল ধন্যবাদ জয় অসম।